বিষ্ণুরাভা কবি দেবেনচন্দ্র খালই, আবৃত্তিকার গণিরউদ্দিন আহমেদ। কলাগুরু বিষ্ণুরাভাদেব, তুমি অহিংসা নির্ভীক, সত্য সুন্দৰৰ পূজাৰী, জনজীৱনৰ মুক্তি আলোক, বুক ভৰা আশালৈ ভূমিকে মাৰিলা খম দেশলৈ। উচ্চ শিক্ষা লাভ কৰি চাকৰি নকৰিলা, অফুৰন্ত সম্পদ বৈভৱ অজস্ৰ সম্পত্তি সকলো ত্যাগি হিয়াৰ আমোদসকলৰ মুক্তিৰ বাবে বিপ্লৱৰ অগ্নি জ্বলাই দিলা। ৰাজদ্ৰোহ কাৰাবাস নিৰ্যাতন অবিচালিত হৈ দাবানলে হিয়া কপাই প্ৰতাৰণা শোষণ শাসকৰ বিৰুদ্ধে গুজৰ মাৰি উঠিলা। প্ৰবল ধুমুহা কঠিন সময়, প্ৰবল ধুমুহা কঠিন সময়, আত্মৰক্ষাৰ প্ৰাসংগিকতা। তুমি লক্ষ্যভ্ৰষ্ট নহলা, হৃদয় বিকলতা কঠিন প্ৰাচীৰৰ খাজ উফৰাই দিলা। হে বিপ্লৱী শিল্পী সৈনিক, কান্ধত ষ্টেণ্ড গান লৈ আজি কাছে আগুৱাই গলা, বন্দুক তোৱালা, কলম চলালা, দুষ্কৃতিক নিপাত কৰিবলৈ। মুক্তিৰ শক্তি উদ্ভাসিত সুৰেৰে দৌলত, মুক্তিৰ আলোকত বিশ্ব আলোকিত। সুৰৰে দৌল সাজি ভাঙি ছিঙি দিলা তুমি গীতিকাৰ সুৰাকাৰ, গীতেৰে মাতেৰে সুৰেৰে গাই কলা হিয়াৰ আমোদসকলৰ মুক্তি আলোকৰ গান, মুক্তি আলোকৰ গান, মুক্তি আলোকৰ গান। বোৱাই দিলা সমাজ পৰিৱৰ্তনৰ বান, সেই মহান শিল্পী কান্ধত নাঙল লৈ কৃষ্টি পথাৰত গৈ গুটি খিচিলা। শস্য খবৰে মুকুতি কৃষক দেশৰ ধৰণী, সুৰৰ লহৰে লহৰে জং কৰি উঠিল, জং কৰি উঠিল, জং কৰি উঠিল। জয় কৃষকৰ জয়, জয় কৃষকৰ জয়, জয় কৃষকৰ জয়।